হেল্ল' ৱেলকাম বেক টু মাই চেনেল। আজি মই আনবক্সিং কৰিব গৈছোঁ কাপিভা কোম্পানীৰ এটা শিলাজিত হুৱে ফাৰ্ষ্ট এবজৰ্ব প্ৰ'টিন, যোনটো আপোনালোকে জিম যাওঁতে আপোনালোকে ইউজ কৰিব পাৰে। ইয়াতে আপোনালোকে লেভেলটো চাব পাৰিছে। তো মইতো অফিচিয়েল ৱেবছাইট পৰা কিনিছোঁ। সেইটোৰ দাম পৰিছে আপোনাৰ 2799, মানে 2800 টকাৰ ওচৰা-ওচৰি পৰিছে, 1 টকা কম আৰু। বাকী আনবক্সিং কৰি পিনে দেখাইছোঁ আপোনালোকৰ তাতে আপুনি ভিতৰত পাব আপোনাৰ এটা ইনভইচখন, তাতো একেই লিখা আছে 2799। আপোনালোকে জুম কৰি বা পজ কৰি চাব পাৰে। বাকী ভিতৰততো একো নাই, আপোনাৰ পলিথিন এটা থাকিব, কেৰি বেগ এটাৰ ভিতৰত আপোনাৰ বস্তুটো থাকিব। চৰি ফৰ দি ইনকনভিনিয়েঞ্চ দৰকাৰ হৈছে, যোনটো মানে এখন হাতে ধৰিব কৰিবলগীয়া আছে, যাতে সেইকাৰণে অলপ কেমেৰা চেক হৈ গৈছে। যি কি নহওক, আপোনালোকে চাব পাৰিছে কাপিভা টেষ্টফিয়েল শিলাজিত হুৱে প্ৰ'টিন। প্ৰথম আপোনালোকৰ ৱেবছাইটত এনেকুৱাই দেখিব, যেনেকৈ তাতে আপোনালোকে শিলাজিত মিক্স কৰা আছে, আৰু লগতে থাকিব আপোনাৰ আশ্বগন্ধা, আমুক তামুক ম'ষ্টলি এইবোৰ যিমান আপোনালোকে ইনগ্ৰেডিয়েণ্ট চাব পাৰে আপোনালোকে কি কি আছে। মেইন বস্তুটো হ'ল আপোনাৰ দাম লিখা আছে 3499, কিন্তু মোৰ এইটো পৰিছে 2799। 15% ডিছকাউণ্ট বা আমুক তামুক আপোনালোকে ৱেবছাইটত চেক কৰিলে আপুনি সেইটো কুপন চুপন লগাই পেলাই 2799 আপোনালোকৰ প্ৰাইজত পাই যাব। বাকী আপোনালোকে চাব পাৰিছে নিউট্ৰিশ্যন ভেলিউখিনি চাব পাৰিছে। ইয়াতে যিহেতু দেখিছে এডেড চুগাৰ নাই, সেইটো খুবেই ভাল বস্তু হয়। আৰু যিমানটো অলপমান খাই মিঠা লাগে, মই মিছা কথা নকওঁ, কিন্তু সেইটো মানে নেচাৰেলি মানে আপোনালোকে হৈ যোৱা এই ডাইজেন সেনেকুৱাবোৰ দিয়া আছে, যাতে আপোনালোকৰ মানে প্ৰ'টিন এবজৰ্ব কৰিবলৈ সহায় কৰে। লগতে আছে ৱাটাৰ কমপ্লাইণ্ট, যোনটো বহুত ছেফটি হয়। আৰু এটা আছে শিলাজিত, যোনটো আপোনালোকৰ টেষ্টষ্টেৰন লেভেল হেৰি কৰে। তাৰপিছত ওপৰত দেখিব পাইছে এনেকুৱা এটা স্কেন ইয়াৰ দিয়া আছে, এইটো ৱেবছাইটলৈ আপোনালোকে ডাইৰেক্ট কৰে। বাকী আহকচোন, এইটো খুলি চাওঁ কেনেকুৱা ভিতৰত কি আছে, কি কথা। সেইটো খুলিলোঁ, ঠিক আছে। খোলাৰ ভিতৰত এখন আপোনাৰ পেকিং থাকিব, আপোনাৰ বগা কাগজৰ পেকিং এটা থাকিব। অলপমান কেমেৰাটো হিলি গ'ল, বেয়া নাপাব। এইটো আপোনালোকৰ মই এতিয়া কটাৰীয়ে মই ফালি পিনে আপোনালোকক দেখাম, ঠিক আছে। এইটো আমি জাষ্ট অ'পেনিং কৰিলোঁ, কটাৰীয়ে ফালিলোঁ। তাৰ ভিতৰত দেখিব পাইছে চামুচখন আছে, তাতে এটা হুক এটা আছে, য'ত আপোনাৰ চামুচখন লগাই থ'ব পাৰে, ঠিক আছে। তাৰ ভিতৰত চাব পাৰে আপোনালোকৰ সেই ৱে প্ৰ'টিনটো পাউডাৰ থাকে, খুবেই মিহিৰ হয়, ঠিক আছে। কোনো মানে ডেম চেম নাই বা হাৱা চাৱা সোমোৱা নাই। চ' নাইচ এণ্ড দেখিছে আপোনালোকে কিমান মিহিৰ হয়, কিমান মানে গ্ৰেইনটো বহুত ভাল হয়, ঠিক আছে। এইটো আপোনালোকে শ্বেকাৰত ইউজ কৰিব পাৰে, নহ'লে আপোনালোকৰ মই এটা আপোনাৰ 10 টকীয়া পানী বটল এটা কিনিব, ঠিক আছে। তাৰ হাফ ল'ব, 200 ml বুলি লিখা আছে, হাফমান ল'ব, 250 ml মান হৈ যাব অলম'ষ্ট। তাৰপৰা এটা স্কুপ লৈ পিনে তাতে ধুনীয়াকৈ কাগজখনত দি পিনে সেইটো আপোনালোকে যেনেকৈ সুবিধা পায় আপোনালোকে তাৰ ভিতৰত ভৰাব ধুনীয়াকৈ, ঠিক আছে। কাগজখনত ঢালি ল'ব, তাৰপিছত এইটো ফ'ল্ড কৰি পিনে অলপমান এনেকৈ ঢালি তাৰপিছতে পানী বটলটো আপোনালোকে চেক কৰি খাব পাৰে। বাকী শ্বেকাৰ কিনিলেতো আপোনালোকৰ দাম পৰিব যিহেতু। বাকী এইটো তাৰ লেভেলটো চাই ল'ব পাৰে, সিমানটো থাকেহে। চ' এইটো অলপমান 1 কেজি মই কিনিছিলোঁ, 1 কেজিয়ে পায়, 2 কেজিও পায়। বেলজিয়ান চকলেটটো 2 কেজি পায়। আৰু এটা মই অৰ্ডাৰ দিছোঁ কুকিজ এণ্ড ক্ৰীমছ বুলি, সেইটো এটা খাই বেছি ভাল লাগিব। এইটো বেছি বেয়া লগা নাই, এইটো বঢ়িয়া লাগিছে। আপোনালোকে এনেকুৱা নহয় যে এইটো একদম বাটচুৰাত, এনেকুৱা নহয়। এইটো আপোনাৰ হুকটো এনেকৈ ওলমাই থ'ব দিছোঁ, নহ'লে আপোনালোকৰ স্কুপটো মানে হেৰাই যোৱা চান্স আছেতো। চ' ডেটছ ৱাই। থেংকছ ফৰ ৱাচিং দ্য ভিডিঅ'।